জীবন নদী ঢৌ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমাবৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ ৰাহুলে অনুৰ দেউতাকৰ আগত কৈ আছে, মই আজিলৈকে মা দেউতাহঁতক একোৱে দি নাপালোঁ, শেষত তেওঁলোকৰ আত্মসন্মানখিনি কাঢ়ি ল'ব মন নাই মোৰ। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ অনুৰ দেউতাকে মাত দিছে, আৰে চোৱা নিজৰ ঘৰলৈ আহিলে কাৰোবাৰ আত্মসন্মান যায় নেকি। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ ৰাহুলৰ ককায়েকে ৰাহুলৰ দেউতাকৰ আগত কৈ আছে, তাই এতিয়া ভাইটিক দগ ধৰা আৰম্ভ কৰিছে, তাই কৈছে কাৰ অধিকাৰত ঘৰৰ কাগজ দি লোন লৈছে। তাৰপিছতে প্ৰমৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ ৰাহুলে কৈ আছিলে, হাৰ নামনময় মই নিজে শেষ হৈ যাম, কিন্তু মোৰ মা দেউতাৰ নিজৰ মৰমৰ ঘৰখন ঘূৰাই দিম। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ ৰাহুলৰ দেউতাকে মাকৰ আগত কৈ আছে, জীৱন যেনেকুৱা নদীৰ ঢৌ। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া জীৱন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।